নমস্কাৰ আৰু আপোনালোক আটাইকে পুনৰবাৰ মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক আটাই ভালে আছে থামনেল দেখি ভিডিঅ'ৰ বিষয়বস্তু আপোনালোকে অলৰেডি গমেই পাইছে হয় আজি আৰু তিনিখন বি এড কলেজৰ এডমিশ্যন ফৰ্ম ইছ্যু কৰাৰ খবৰ পালোঁ সেইবাবে ভিডিঅ'টো আপোনালোকৰ বাবে লৈ আহিছোঁ তাৰে দুখনৰ বিষয়ে মোক শুভাকাংক্ষী এগৰাকীয়ে ইউটিউবৰ কমেণ্টতে কমেণ্ট কৰি জনালে গতিকে তেওঁলৈ অশেষ ধন্যবাদ জনাইছোঁ আৰু এখনৰ বিষয়ে মোৰ বান্ধৱী এগৰাকীয়ে জনালে গতিকে গোটেইখিনি তথ্য মই আপোনালোকক দিবলৈ ওলাইছোঁ আৰু আজি মই আপোনালোকক যি তিনিখন বি এড কলেজৰ বিষয়ে ক'বলৈ বিচাৰিছোঁ তাৰে এখন হৈছে চিপাঝাৰ বি এড কলেজ আৰু এখন হৈছে প্ৰভিন্স বি এড কলেজ আৰু আনখন হৈছে এন আই এফ টি ই বি এড কলেজ নেশ্যনেল ইনষ্টিটিউট ফৰ টিচাৰ এডুকেশ্যন গতিকে এই তিনিখনৰ বিষয়ে মই আজি আপোনালোকক ক'বলৈ বিচাৰিছোঁ আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ এইখন হৈছে চিপাঝাৰ বি এড কলেজৰ ন'টিছখন আৰু ইয়াত তেওঁলোকে ফৰ্ম দি থকা বুলি মেনচন কৰিছে আৰু ফৰ্মখনৰ কাৰণে আপোনালোকে ছেভেন ফিফটি ৰুপিজ পে' কৰিব লাগিব আৰু ফৰ্মখন অফলাইন দি থকা হৈছে গতিকে আপোনালোকে চিপাঝাৰ বি এড কলেজত গৈ এই ফৰ্মখন কালেক্ট কৰিব পাৰিব আৰু তেওঁলোকে ফৰ্ম চাবমিশ্যনৰ লাষ্ট ডেট অথবা এডমিশ্যন প্ৰচিডিউৰৰ কথা ইয়াতে একো মেনচন কৰা নাই আৰু তেওঁলোকে ইয়াৰ লগত লিখিছে যে যেতিয়া গুৱাহাটী ইউনিভাৰ্চিটিয়ে ফাইনেল মেৰিট লিষ্ট দিব তাৰপাছত তেওঁলোকে ফৰ্ম চাবমিশ্যনৰ লাষ্ট ডেট অথবা এডমিশ্যনৰ ডেট সম্বন্ধে পিছত মেনচন কৰিব কিন্তু বৰ্তমান তেওঁলোকৰ ফৰ্ম দি থকা হৈছে গতিকে আপোনালোকে চিপাঝাৰ বি এড কলেজৰ ফৰ্মখন কালেক্ট কৰিব পাৰে লগত আপোনালোকে ছেভেন ফিফটি ৰুপিজ লৈ যাব সেইটো পে'মেণ্ট কৰি আপোনালোকে চিপাঝাৰ বি এড কলেজৰ ফৰ্মখন কালেক্ট কৰিব পাৰিব আৰু অফলাইন দি আছে এইখন নেক্সট এইখন হৈছে এন আই এফ টি ই আৰু এইখনৰ ফুল ফৰ্ম হৈছে নেশ্যনেল ইনষ্টিটিউট ফৰ টিচাৰ এডুকেশ্যন এইখন খেত্ৰীত আছে আৰু ইয়াতো অফলাইন এপ্লিকেশ্যন ফৰ্ম ইছ্যু কৰি থকা হৈছে আৰু চৌব্বিছ আগষ্ট দুহেজাৰ তেইছৰ পৰা তেওঁলোকে এই ফৰ্মসমূহ ইছ্যু কৰিছে এন আই এফ টি ইৰ কলেজ কেম্পাছৰ পৰা আপোনালোকে এই ফৰ্মসমূহ কালেক্ট কৰিব পাৰিব আৰু এই এডমিশ্যন ফৰ্মখনৰ ফিজ হৈছে ৰুপিজ ফাইভ হাণ্ড্ৰেড গতিকে পাঁচশ টকাৰ বাবদ আপোনালোকে এন আই এফ টি ইৰ কেম্পাছৰ পৰা এই ফৰ্মখন কালেক্ট কৰিব পাৰিব আৰু এইবাৰ মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ প্ৰভিন্স বি এড কলেজৰ বিষয়ে এইখন আছে তেতেলীয়া সোণাপুৰত আৰু এইখন বি এড কলেজতো দুহেজাৰ তেইছ চৌব্বিছ বৰ্ষৰ বাবে এডমিশ্যন ফৰ্ম ইছ্যু কৰি থকা হৈছে আৰু প্ৰভিন্স বি এড কলেজৰ এডমিশ্যন ফৰ্মখনৰ দাম হৈছে চাৰিশ টকা গতিকে আপোনালোকে চাৰিশ টকা পে' কৰি প্ৰভিন্স বি এড কলেজৰ পৰা আপোনালোকৰ ফৰ্মখন কালেক্ট কৰিব পাৰে আৰু ইয়াতো অফলাইন মোডতে ফৰ্ম ইছ্যু কৰি থকা হৈছে আৰু এইটোৱে আছিল আজিৰ ভিডিঅ'টো আশা কৰোঁ আপোনালোকে চাই ভাল পালে আৰু আপোনালোকৰ অলপমান হ'লেও সহায় হ'ল যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয়কৈ লাইক আৰু শ্বেয়াৰ কৰিব লগতে যিসকলে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আকৌ এটি নতুন ভিডিঅ'ৰে আপোনালোকক সোনকালে লগ পাম তেতিয়ালৈকে সকলোৱে ভালে থাকিব বা বাই টেক কেয়াৰ